ইয়াৰে উ হব নেকি নহয় উঠি দিয়াচোন আৰু কিছুমান ঠাইত আমাৰ আচলতে বান্দৰ আছে আচলতে বান্দৰ আছে বান্দৰ চান্দৰ একো নহয় এটা মানুহ দুইজন তিনিজনকৈ উঠিব পাৰিব তেনেকুৱা কোনো অসুবিধা নাই বাৰু হয় ফিটিং কৰিছে আমাৰ লগাম কিয় আজিকালি যিহেতু আমাৰ পুৰণি ষ্টাইলত চলি আছে ইণ্টাৰিয়াৰ কাম খিনি ত' সেই তুলনাত নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ওৱান ষ্টাৰৰ আন এটি ভিডিঅ' লৈ আজি মই আহি উপস্থিত হৈছোঁ দৰং জিলাত আচলতে দৰং জিলাত আহি উপস্থিত হোৱা এটা বিশেষ কাৰণ আছে আৰু কাৰণটো আপোনালোকে সম্পূৰ্ণ আমাৰ ভিডিঅ'টো চালে গম পাব আপোনালোকে হয়তো ভাবি আছে নিজৰ ঘৰটো যিসমূহ বাউণ্ডাৰী আছে আৰু সেই বাউণ্ডাৰী আজিকালি নতুন পদ্ধতিৰে আপোনালোকে অতি কম খৰচত দিব পাৰিব আৰু সেই ৱালৰ নাম হৈছে ৰেডিমেড ৱাল আপোনালোকে মোৰ পিছপিনে দেখিছে আৰু আজি আপোনালোকক ভিডিঅ'টো জনাম এই বাউণ্ডাৰী ৱালৰ গোটেইখিনি ডিটেইলছ আৰু আচলতে বজালিৰ পৰা ইয়াত অহা মেইন কাৰণ হৈছে বাউণ্ডাৰী ৱালৰ এই কথাৰ জৰিয়তে আপোনালোকক কেনেকুৱা কুৱালিটি আৰু কিমান সময়ৰ ভিতৰত এই কামখিনি হয় গোটেইখিনি মই জনাম আৰু ইয়াৰ অনাৰ আছে দাদা আছে তেওঁলোকক চিনাকি কৰি দিম প্ৰথমতে দাদা আপোনাৰ নামটো নমস্কাৰ মোৰ নাম মহম্মদ ৰিয়াজুল হাক যিহেতু আপোনালোকৰ বহুত দিন আগৰ পৰা আমাৰ যোগাযোগ হৈ আছিল কিন্তু আমি

কাষ্টমাৰ্ট আপোনালোকেও বিচাৰি আছে যদি আপোনালোকে বিচাৰি আছে তেতিয়ালৈকে তেতিয়াহ'লে এওঁলোকৰ লগত যোগাযোগ কৰিব পাৰিব এওঁলোকে নগাঁৱৰ পৰা আহি আপোনালোকক অতি কম খৰচত বাউণ্ডাৰী ৱাল অতি সুন্দৰকৈ দিব আৰু মানে এওঁলোকে যিটো কৈছে কথাটো যে টেষ্ট কৰিলে আচলতে নাভাঙে যদি

এইটো কাম কৰক ভাল হব আৰু আমি অসমৰ ভিতৰত যি কোনো জেগাত আছো যেনেকুৱা হওক অসম যিকোনো চকতে হওক আমি ৰেট ডিপেণ্ড হয় কিছুমান চাৰ্জ আছে আমাৰ সেইটো আহি যায় এক্সট্ৰাকে গাড়ী ভাড়াটো আৰু তেল খৰচাটো কাৰণে আমাৰ মানে ৰেটটো অলপ কেতিয়াবা বাঢ়ি যায় ওচৰত হ'লে ৰেটটো অলপ কম হ'ব এতিয়া আমি ইয়াত কাম কৰি আছো এতিয়া এশ পাঁচ টকাকে ৰেটত আমি কামটো লৈছো হয় এইটো কামত আমি তাৰপৰা গাড়ী লৈ আহিম একদম ফিটিঙলৈকে যিমান খিনি আছে সম্পূৰ্ণ আৰু এতিয়া মানুহখিনি আমাৰ বিচাৰে ভাবি আছে চাগে যে এই ৱালটো আচলতে আমি লগাম কিয় আজিকালি যিহেতু আমাৰ পুৰণি ষ্টাইলত চলি আছে ইণ্টাৰে কামখিনি তো সেই তুলনাত কিমান কম খৰচত হয় এই ইয়াত ধৰি লওক এইখন ৱাল কিমান ফুট আছে আপোনাৰ এইটো ৱাল কিমান ফুট আছে মানে মই এইটো এক্সেক্টলি ক'ব নোৱাৰিম কিন্তু মানে আপোনাক মই এবাৰ আছিলে হিচাপ কৰি দিওঁ ধৰক আপোনাৰ পঞ্চাছ ফিট পঞ্চাছ ফুটৰ ভিতৰত আপোনাৰ ধৰক না হয় আৰু তাত দিলে বস্তুটো ভাল

কাষ্টমাৰে কয় যে আমাৰ কেনেকে দেখুৱাই দিব পাৰি

আপডেট হৈছে ত' ৱালৰ এনে আপডেট একো নাই একো নাই

আৰু এইটো হৈছে আমাৰ ওপৰৰ যিটো ষ্টৰ আছে সেইটো এওঁলোকে অলৰেডি লগাই আছে এইটো আপোনালোকে দেখা পাইছে ইয়াতে যে ৰেডিমেড আচলতে সঁচাকৈ মানিব লাগিব যিটো এওঁলোকে যিটো কাষ্টমাৰক বিশ্বাস দি আহিছে বা ভৱিষ্যতলৈ বিশ্বাস দি যাব আচলতে কথাটো সঁচাকৈ মানিব লাগিব আৰু এইমাত্ৰ ৱালখন বনে এইমাত্ৰ উঠিলে আচৰিত কথা আৰু আমাৰ ডিজাইন যোনটো আছে আপুনি দেখি আছে এইটো এইটো আচলতে এটা চিম্পুল ডিজাইন হয় এইটো এটা চিম্পুল ডিজাইন হয় ইয়াৰ ভিতৰত কেইবাটাও ডিজাইন আছে ইয়াত আমি এইটো কাম কৰি আছো বাকীখিনি ডিজাইন অহা নাই যদি কোনো কাষ্টমাৰে যদি আমাক কয় যে দাদা আমাক বেলেগ ডিজাইন লাগিব আমি তেখেতক ফটোটো দি দিম ফটো চাই পেলাই তেওঁ আমাক দিব পাৰিব যে দাদা মোৰ এইটো ডিজাইন লাগে বুলি আমি সেইটো ডিজাইন অনুযায়ী বিভিন্ন ধৰণৰ ফ্ৰণ্টৰখন ষ্টাইলিছ লগাব বিচাৰে তাৰে যিটো বিচাৰে তেওঁলোকে কাষ্টমাৰে তেওঁলোকে ত' আপোনালোকে যোগাযোগ কৰিব পাৰিব এওঁলোকৰ মাজত আৰু আমি ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাইছো যে আমাৰ নামনি অসমৰ যিখিনি মানুহে ৰেডিমেড ৱাল লগাব বিচাৰি আছে তেওঁলোকক মই আহিব পাৰে আৰু তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰে আৰু আমি ইয়াতে দুগৰাকী মাতিছে এওঁলোকক তেওঁলোকৰ পৰা আমি জানিম আচলতে তেওঁলোকে কি উদ্দেশ্যে এওঁলোকক মাতিছে আৰু আমাৰ ভিডিঅ'ৰ মাধ্যমেৰে কিছু কথা জনালো আৰু কিছু কথা আমাৰ হয়তো ৰৈ গ'ল তাৰ মাজৰ কাৰণে আমি আৰু আহিছো আৰু এই ফুটাবোৰ আচলতে কিমান আৰু ইয়াত গিটি আছে বালি আছে ৰেডিমেড হয় সেইটো কাৰণে আৰু ইয়াতে কংক্ৰিট আ এইটো ঢলা অলৰেডি হৈ গল বাৰু এইটো কাৰণ খুটা ইয়াত আছে মই আপোনাক দেখুৱাই আছো আমি যেতিয়া ঢালিম তেতিয়া মই আপোনাক এইটো চাইডে কাম চলি আছে আপোনালোকে দেখা পাইছে ইয়াতে কিমান ফুট দ কৰা যায় গাটা দটো একদম পুৰা 3 ফুটকে দ থাকিব আমি আৰু 2 ফুটকে পুতু মানে বস্তুটো আৰু ফুটকে পুতি তাৰ ওপৰ ঢালাই কৰি যাম আচ্ছা আৰু এই ঢালাইটো কৰা বিষয় আপোনালোকৰ এটো প্লেটৰ এটো প্লেটো এটো মান তলফালে অলপ গেপ থাকিব যদি ভৱিষ্যত কিবা মাটি সেটি ভৰা যায় তেতিয়া ফিলাপ হৈ যায় আৰু এটো অলৰেডি গমে বেছে 6 ফুটৰ লগে বা 6.5 ফুটলৈ থাকিব আৰু আচলতে আমি দাদাৰ ওচৰলৈ যাম আৰু এখেতে হৈছে এইখিনি মাটিৰ অনাৰ আৰু তেখেতে অলপ মাতিছিল যিহেতু কামটো কৰিবলৈ দাদা প্ৰথমতে আপুনি কেনেধৰণে অলপ যোগাযোগ কৰিব পালে মানে মই তাৰমানে ইয়াতে ওচৰতে মানুহ এজনে লগাইছে লগোৱাৰ কাৰণে তেওঁলোকৰ পৰা নম্বৰটো ল'লোঁ তেওঁলোকৰ নম্বৰটো লৈ ফোন কৰাত তেওঁলোকক লগত আলোচনা কৰি এশ পাঁচ টকাকৈ স্কুৱেৰ

গতিকে ল'ব পাৰে কোনোবাই ইচ্ছা কৰিলে হয় ধন্যবাদ দাদা